জালত পৰিল নজৰুল লামডিং বনঞ্চলৰ বেদখলৰ মূল নায়ক নজৰুল হুজাই কাৰ্বিয়ালং সীমান্তৰ পৰা গ্ৰেপ্তাৰ নজৰুল অৱশেষত আৰক্ষীৰ জালত লামডিং সংৰক্ষিত বনঞ্চলৰ বেদখলৰ মাষ্টাৰ মাইণ্ড এইটো নজৰুল দালাল এইটো নজৰুলৰ সত্তাচাইতেই বনঞ্চলখনৰ প্ৰায় 1400 হেক্টৰ ভূমিত চলিছিল বেদখল বেদখলকাৰীক নেতৃত্ব দিয়া ভূমাফিয়া নজৰুলক সোমবাৰে নিশা গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে হুজাই আৰক্ষীৰ অভিযানত কাৰ্বি আংলং সীমান্তৰ পৰা আত্মগোপন কৰা অৱস্থাত গ্ৰেপ্তাৰ হয় নজৰুল যিটো লামডিঙত উচ্ছেদ অভিযান চলিছিল তেতিয়া গম পোৱা মতে নজৰুল ইছলাম নামৰ এজন ব্যক্তি তেখেত এই গোটেইখিনি দালালিত লিপ্ত হৈ আছিল আৰু ইতিমধ্যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ছাৰেও তেখেতৰ নাম উল্লেখ কৰিছিলে নজৰুল ইছলাম আমাৰ তাৰপিছত অপাৰেশ্যন অব্যাহত আছিলে আমাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক আৰু উপ আৰক্ষী অধীক্ষকৰ নেতৃত্বত আৰু যোৱাকালি ৰাতি তেখেতক আমি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'লোঁ তদন্তত এইখিনি গম পালোঁ যে মাটিখিনিত মানে মানুহ বহোৱা যিটো কাম থাকে সেইটো গভমেণ্ট লেণ্ড হয় ফৰেষ্ট লেণ্ড আৰু সংৰক্ষিত বনাঞ্চলত মানুহখিনিক বহোৱাৰ পিছত তেওঁৰ এটা মহত্বপূৰ্ণ ভূমিকা আছে বেদখলৰে এক প্ৰকাৰৰ বনাঞ্চলখনৰ চৰকাৰী ভূমিত একচত্ৰী সম্ৰাট হৈ পৰিছিল এইটো দালাল নজৰুল বনাঞ্চলৰ ভূমিত হালধি খেতি কৰিছিল নজৰুলে ধনৰ বিনিময়ত চৰকাৰী ভূমিত সংস্থাপিত কৰিছিল বেদখলকাৰী বছৰি প্ৰায় 25 কোটি টকাৰ চলাইছিল হালধিৰ চিণ্ডিকেট সংৰক্ষিত বনাঞ্চলখনৰ ভূমি উচ্ছেদৰ সময়তেই পোহৰলৈ আহিছিল নজৰুলৰ প্ৰসংগ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু একাংশ বেদখলকাৰীৰ মুখত প্ৰকাশ পাইছিল নজৰুলৰ প্ৰসংগ নজৰুলৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ লামডিং বেদখলৰ খলনায়ক এইটো নজৰুলক অৱশেষত গ্ৰেপ্তাৰ কৰে হুজাই আৰক্ষী নজৰুলৰ সহযোগী আনোৱাৰ হুছেইনকো গ্ৰেপ্তাৰ লামডিঙৰ বেদখলৰ আঁৰত আছিল আনোৱাৰো সন্দেহজনক লোকক সংস্থাপন দিছিল বনাঞ্চলৰ ভূমিত আৰু তেখেতৰ যিটো প্ৰিলিমিনাৰী ইণ্টাৰভিউচন তাতে আৰু এজন ব্যক্তিৰ নাম আমি গম পালোঁ আনোৱাৰ হুছেইন বুলি চাৰ্কে বস্তিৰ তেওঁ এই গোটেই যিটো ফৰেষ্ট লেণ্ডৰ যিটো দালালী বা বাইনামৰ বাই সেইটোত জড়িত থকা বুলি গম পাই তেওঁকো আমি ইতিমধ্যে গ্ৰেপ্তাৰ কৰিলোঁ সংৰক্ষিত বনাঞ্চলখনৰ বেদখলকৃত ভূমিত উচ্ছেদৰ সময়তে নজৰুলৰ উপৰিও পোহৰলৈ আহিছিল আন কেইবাটাও দালালৰ নাম মোহন আফজল নামৰ আন দুই দালালৰ প্ৰসংগ আহিছিল পোহৰলৈ যিজন নজৰুলে লৈছে আন কেইবাটাও সহযোগীৰ নাম নজৰুলৰ স্বীকাৰোক্তিৰ ভিত্তিত গ্ৰেপ্তাৰ আনোৱাৰ শীঘ্ৰে গ্ৰেপ্তাৰ হ'ব বেদখলৰ জড়িত আন বহু দালাল সেইটো লৈ অপাৰেশ্যন এতিয়া অব্যাহত আছে তদন্ত চলি থাকিব আৰু যিসকল ব্যক্তি গোটেই যিটো ৰেকেট আছে সেইটোত জড়িত আছে সকলোকে আমি গ্ৰেপ্তাৰ কৰিবলৈ চেষ্টা কৰি আছোঁ যিমান বিচৰা হ'ব আজি তেওঁলোকক মাননীয় ন্যায়ালয়ৰ ওচৰত হাজিৰ কৰে যিমান বিচৰা হ'ব তেওঁলোকৰ যিটো খুব খুচ সেইটো অব্যাহত তেওঁ কেইবাগৰাকী ব্যক্তিৰ নামে কৈছে যিসকল এইটো যিটো বনাঞ্চলৰ মাটি দখলৰ পৰা আদি কৰি আপোনাৰ হালধি খেতি ইলিগেল খেতি যিখিনি হৈ আছে সেইখিনিৰ কথা তেওঁ কৈছে আৰু আমাৰ তদন্ত ইতিমধ্যে অব্যাহত আছে আৰু তেওঁ কোৱা নামৰ ভিতৰতে এজন আনোৱাৰ হুছেইন যাক আমি কালি ৰাতি গ্ৰেপ্তাৰ কৰিছোঁ লংকাৰ পৰা ভূপেন্দ্ৰ সিঙৰ সহযোগত ব্যুৰ' ৰিপৰ্ট ঈশান নিউজ